নমস্কাৰ বন্ধুসকল আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছো এছএমকে চেপ্টাৰ অন্যটো ভিডিঅ'ৰ মাজলৈ বন্ধুসকল আপোনালোকৰ যিটো ইনষ্টাগ্ৰামত আপোনালোকৰ ৰিলছ চাই টাইম কটাই থাকে আপোনালোকে সেই ইনষ্টাগ্ৰামৰ পৰা আপোনালোকে ভালেখিনি টকা উপাৰ্জন কৰিব পাৰিব আপোনালোকে ক'বলৈ গ'লে মিনিমাম আপোনালোকে 8ৰ পৰা 13,000 টকা মাহত একদম ইজিলি ইনষ্টাগ্ৰামৰ পৰা আপোনালোকে আৰ্ন কৰিব পাৰিব আপোনালোকে ধৰি লওক এটা ইনষ্টাগ্ৰামৰ পৰা আপোনালোকে 8ৰ পৰা 13,000 টকা ইনকাম কৰিছে আপোনালোকৰ যদি দুটা ইনষ্টাগ্ৰাম একাউণ্ট আছে তেনেহ'লে আপোনালোকে কিমান হ'ব 16,000 টকা বা আপোনালোকে দুটা একাউণ্টৰ পৰা আপোনালোকে একদম ইজিলি আৰ্ন কৰিব পাৰিব প্ৰথম কথাটো যে আপোনালোকে কেনেকৈ ইনষ্টাগ্ৰামৰ পৰা টকা উপাৰ্জন কৰা আৰম্ভ কৰিব পাৰিব হেল্ল' বন্ধুসকল মই ৰাহুল আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছো এছএমকে চেপ্টাৰ অন্যটো ভিডিঅ'ৰ মাজলৈ বন্ধুসকল আপোনালোকৰ যদি ইনষ্টাগ্ৰামৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ মই ইউটিউবৰ লগত জড়িত বা অন্যান্য ছ'চিয়েল মিডিয়াৰ লগত জড়িত সকলোবোৰ কথাবোৰ মানে বেছি ইম্পৰ্টেণ্ট কথাবোৰ অসমীয়াতে আলোচনা কৰোঁ আৰু মোৰ এই ইউটিউব চেনেলটো আপলোড কৰি থাকোঁ বন্ধুসকল বলক ভিডিঅ'টোৰ মাজলৈ অলপ আগবাঢ়ো প্ৰথম কথা হৈছে আপোনালোকৰ ইনষ্টাগ্ৰামৰ পৰা কেনেকৈ আপোনালোকে টকা উপাৰ্জন কৰিব পাৰিব আপোনালোকে জানি অবাক হ'ব যে ইনষ্টাগ্ৰামে কোনো ইউটিউবাৰ বা যিসকলে ইনষ্টাগ্ৰামত ৰিলছ বনায় তেওঁলোকক ইনষ্টাগ্ৰামে নিজাকৈ এটকাও নিদিয়ে কাৰণ ইনষ্টাগ্ৰামে কাকো এটকাও নিদিয়ে যিসকলে ইনষ্টাগ্ৰামত ৰিলছ বনায় তেওঁলোকে আপোনালোকে ভাবিছে যে তেওঁলোকে বহুত পইচা পায় হয় পইচা পায় কিন্তু আপোনালোকে সেই পইচাবোৰ ইনষ্টাগ্ৰামে নিজাকৈ নিদিয়ে সেইবোৰ পইচা যিসকলে ইনষ্টাগ্ৰামত ৰিলছ বনায় পইচা পায় সেই পইচাবোৰ কিছুমান ডাঙৰ কোম্পানী যিসকলে স্পন্সৰশ্বিপ বা আপোনালোকৰ প্ৰমোশ্যন কৰে সেইসকলৰ বাবেহে সেই কোম্পানীসকলে পইচা দিয়ে এডভাৰটাইজমেণ্ট কৰিবৰ বাবে আপোনালোকৰ যদি এটা ইনষ্টাগ্ৰাম প্ৰফাইল আছে আৰু আপোনালোকে সেই ইনষ্টাগ্ৰামৰ প্ৰফাইলৰ পৰা একদম ভালেখিনি টকা একদম ইনকাম কৰিব পাৰিব স্পন্সৰশ্বিপ বা প্ৰমোশ্যনৰ জৰিয়তে প্ৰথম কথা হৈছে আপোনালোকে এই স্পন্সৰশ্বিপ বা প্ৰমোশ্যন কেনেকৈ পাব আপোনালোকে স্পন্সৰশ্বিপ আৰু প্ৰমোশ্যন পাবলৈ হ'লে আপোনাৰ ইনষ্টাগ্ৰাম প্ৰফাইলটোত বেছিতকৈ বেছি আপোনাৰ ফলোৱাৰ্ছ থাকিব লাগিব আৰু আপোনাৰ ৰিলছত বহুত ভিউজ আহিব লাগিব তেনেহ'লেহে আপুনি স্পন্সৰশ্বিপ বা প্ৰমোশ্যন পাব আৰু আপোনাৰ যিমান ফলোৱাৰ্ছ যিমান ভিউজ থাকিব আপোনালোকে আপোনাৰ ভিউজ আৰু আপোনালোকৰ ফলোৱাৰ্ছৰ ওপৰত ডিপেণ্ড কৰি আপোনালোকে পইচা মানে চাৰ্জ কৰিব পাৰিব বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকৰ যদি ইনষ্টাগ্ৰাম একাউণ্ট আছে আৰু আপোনালোকে ইনষ্টাগ্ৰামত ভিডিঅ' বনাই আহি আছে আৰু আপোনাৰ ইনষ্টাগ্ৰামত ভিউজ বহুত আহে আপোনাৰ মিনিমাম আপোনালোকে ধৰি লওক 20-25,000 আপোনাৰ ভিউজ আহে কিন্তু আপোনাৰ ফলোৱাৰ্ছ নাই আপোনালোকে তেনেহ'লে মোৰ ইনষ্টাগ্ৰামৰ বায়'ত এটা লিংক আছে আপোনালোকে সেই লিংকটোৰ পৰা একদম ইজিলি ইনষ্টাগ্ৰাম ফলোৱাৰ্ছ ল'ব পাৰিব যি ফলোৱাৰ্ছবোৰ 100% জেনুইন আৰু অৰিজিনেল হয় আপোনালোকে সেইবোৰ ফলোৱাৰ্ছ লৈ আপোনালোকে মিনিমাম আপোনালোকৰ ইনষ্টাগ্ৰামত আপোনালোকে স্পন্সৰশ্বিপ বা প্ৰমোশ্যন পাবলৈ হ'লে আপোনালোকৰ মিনিমাম আপোনাৰ 15,000 পৰা 20,000 আপোনাৰ ফলোৱাৰ্ছ থাকিব লাগিবই আৰু আপোনাৰ মিনিমাম ৰিলছত ভিউজ আপোনাৰ 20,000 পৰা 30,000 ভিউজ থাকিব লাগিবই এতিয়া ধৰি লৈছোঁ আপোনাৰ ফলোৱাৰ্ছ বহুত কম আছে আৰু ৰিলছত বহুত বেছি ভিউজ আহে তেনেহ'লে মোৰ এই ৱেবছাইটৰ পৰা মানে মোৰ এই লিংকৰ পৰা আপোনালোকে একদম ইজিলি ফলোৱাৰ্ছ ল'ব পাৰিব তাৰপিছত আপোনালোকে এটা কাম কৰিব লাগিব আপোনাৰ ইনষ্টাগ্ৰাম বায়'ত আপোনালোকে DM ফৰ পেইড প্ৰমোশ্যন বুলি লিখি আপোনালোকে তলত আপোনাৰ মেইল এড্ৰেছ এটা লিখি দিব লাগিব যিটো মেইল এড্ৰেছত ডাঙৰ কোম্পানী কিছুমানে আপোনালোকক মেইল কৰিব স্পন্সৰশ্বিপ বা আপোনালোকৰ প্ৰমোশ্যনৰ বাবে আপোনালোক মেইল কৰিব আৰু আপোনালোকক তেনেদৰে কণ্টেক্ট কৰি আপোনাৰ লগত আপোনালোকে বাৰ্গেনিং কৰিব পাৰিব আৰু আপোনালোকৰ যদি মিলে বাৰ্গেনিংটো তেনেহ'লে আপোনালোকে বেছিকৈ বেছি আপোনালোকে চাৰ্জ কৰি আপোনালোকে স্পন্সৰশ্বিপ বা প্ৰমোশ্যনৰ জৰিয়তে আপোনালোকে টকা ইনকাম কৰিব পাৰিব এতিয়া মেইন কথাটো হৈছে কিছুমানৰ হয়তো ফলোৱাৰ্ছ বহুত আছে আৰু ভিউজ নাই তেনেহ'লে আপোনালোকে এটা কাম কৰিব পাৰিব সেই লিংকটোতে ক্লিক কৰি তলত গৈ আপোনালোকে ভিউজো ল'ব পাৰিব যিবোৰ ভিউজ আপোনালোকে 100% ৰিয়েল আৰু অৰ্গেনিক হয় আপোনালোকে সেই ভিউজবোৰ লৈ আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টটো গ্ৰ' কৰাত আপোনালোকৰ সহজ হ'ব আৰু সহায়ো হ'ব আপোনালোকে এনেদৰে আপোনালোকে স্পন্সৰশ্বিপ বা প্ৰমোশ্যনৰ জৰিয়তে আপোনালোকে ইনষ্টাগ্ৰামৰ পৰা টকা উপাৰ্জন কৰিব পাৰিব আৰু মোৰ সেই লিংকটোৰ পৰা আপোনালোকৰ ইনষ্টাগ্ৰাম প্ৰফাইলটো মানে গ্ৰ' কৰিব পাৰিব বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত দবাই থৈ দিব কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত চাবলৈ হ'লে মোৰ চেনেলটোতে পাব বলক বন্ধুসকল আজিলৈ এইখিনি আপোনালোকক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ'ৰ মাজলৈ